হেল্ল' এভৰিৱান অসমীয়া ৰান্ধনিশাল চেনেলটোলৈ আপোনালোকক পুনৰবাৰ আদৰণি জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ এটা নতুন ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এইটো হৈছে মাংসৰ সৈতে কলডিলৰ ৰেচিপি। এই ৰেচিপিটো বনাবৰ বাবে মই কেনেকৈ কি যোগাৰ কৰিছোঁ তাকে আপোনালোকক দেখুৱাই যাম। আহকচোন তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই কলডিল এটা লৈ এনেকৈ কাটি লৈছোঁ, মিহি মিহিকৈ কাটি যাম। কলডিলখিনি কাটি হোৱাৰ পাছত মই এতিয়া এয়া ৰেডি কৰি লৈছোঁ। পিঁয়াজ দুটা মিডিয়াম চাইজৰ পিঁয়াজ কাটিছোঁ, বিলাহী এটা লৈছোঁ ডাঙৰ চাইজৰ অলপ, আৰু জলকীয়া নিজৰ জোখ অনুসৰি কাটি লৈছোঁ, আৰু লগতে আদা নহৰু বটা, আৰু আলু এটা এনেকৈ 4 টুকুৰা কৰি কাটি লৈছোঁ। এয়া মাংস 500 গ্ৰাম ধুনীয়াকৈ ধুই মেলি লৈছোঁ। এতিয়া কেৰাহীখন গৰম হোৱাত মই মিঠাতেল দি দিছোঁ। মিঠাতেল নিজৰ জোখ অনুসৰি মিঠাতেল দি লৈছোঁ। এয়া তেলখিনি দিয়া হোৱাৰ পাছত এতিয়া মই তেলখিনি গৰম হ'বৰ কাৰণে থৈ দিম। তেলখিনি গৰম হোৱাত মই ইয়াতে এতিয়া পিঁয়াজ, জলকীয়া, তেজপাত এখিলা দি দিছোঁ। এইখিনি দি অকণমান সময় লৰাই ল'ম। পিঁয়াজখিনি 1 মিনিটমান সময় ভাজি লোৱাৰ পাছত মই ইয়াতে হালধি দি দিম। হালধি চামুচ দি লোৱাৰ পাছত অকণমান সময় লৰাই খুন্দি লোৱা আদা নহৰু বটাখিনিও ইয়াতে দি দিম। আদা নহৰু বটাখিনি দি লোৱাৰ পাছত এনেকৈ অলপ সময় মিডিয়াম জুইতে 2ৰ পৰা 3 মিনিটমান সময়লৈকে ভাজি থাকিম, যাতে মছলাখিনি ভালকৈ ভজা যায়। এয়া 3-4 মিনিটমান সময় ভালকৈ ভাজি লোৱাৰ পাছত মই ইয়াতে কাটি লোৱা বিলাহীখিনিও দি দিছোঁ। বিলাহীখিনি দি লৈ মিডিয়াম জুইতে অকণমান সময় লৰাই কিনি ভাজি থাকিম। ল' ফ্লেমতে অকণমান সময় লৰাই ইয়াত ঢাকনখন দি থৈ দিম, যাতে বিলাহীখিনি ভালদৰে গলি যায়। এয়া অলপ সময় পাছত ঢাকনখন উঠাই চাইছোঁ, এয়া বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে। এনেকৈ অকণমান সময় লৰাই ইয়াতে মাংসখিনি দি দিম। এতিয়া মাংসখিনি দি হোৱাৰ পাছত এতিয়া মই ধুনীয়াকৈ হেতাখনেৰে লৰাই লৈছোঁ, যাতে মছলাখিনি মাংসৰ সৈতে ভালদৰে মিলি যায় আৰু ধুনীয়াকৈ ভজা যায়। এয়া এইখিনি ধুনীয়াকৈ ভাজি লোৱাৰ পাছত এনেকৈ অকণমান কম জুইতে মিডিয়াম ল' ফ্লেমৰ মাজতে থৈ দিম। এয়া নিজৰ জোখ অনুসৰি মই ইয়াতে নিমখ দি দিছোঁ। নিমখখিনি দি হোৱাৰ পাছত মিডিয়াম জুইতে অকণমান সময় লৰাই ঢাকনখন লগাই থৈ দিম। অলপ সময় পিছত ঢাকনখন উঠাই মই ঢাকনখন উঠাই চাইছোঁ, মাংসৰ পৰা পুৰা পানীটো এৰিছে। এতিয়া মই মিডিয়াম জুইতে এইখিনি ভাজি থাকিম, যাতে মাংসৰ পানীটো ধুনীয়াকৈ শুকাই যায়। এনেকৈ অলপ সময় ভাজি লোৱাৰ পাছত মিডিয়াম জুইতে ঢাকনখন লগাই থৈ দিম। এয়া অলপ সময়ৰ মূৰে মূৰে এনেকৈ ঢাকনখন উঠাই মাংসখিনি ভালদৰে ভাজি ল'লোঁ। এয়া চাওকচোন, মাংসৰ পানীটো শুকাই ধুনীয়াকৈ মাংসখিনি ভজা গৈছে আৰু মাংসৰ পৰা তেলটো ওলাইছে। এতিয়া মই ইয়াতে কাটি লোৱা কলডিলখিনিও দি দিম। এয়া আলু আৰু কলডিলখিনি দি দিছোঁ। এইখিনি দি লোৱাৰ পাছত আকৌ অকণমান সময় লৰাই লৈছোঁ, যাতে ভালদৰে চবখিনি মিক্স হৈ যায়, মাংসৰ সৈতে কলডিলখিনি মিলি যায়। এনেকৈ অকণমান সময় লৰাই লৈছোঁ। এইখিনি একেবাৰে মই কম জুইতে লৰাব লাগিব, নহ'লে কলডিলখিনি জ্বলি যাব, কেৰাহীটোত লাগি যাবও পাৰে। সেইকাৰণে একেবাৰে মই কম জুইতে এইখিনি লৰাই লৈছোঁ। এনেকৈ অকণমান সময় মিডিয়াম ফ্লেমত লৰাই লোৱাৰ পাছত মই ঢাকনখন লগাই দিম। ঢাকনখন দিয়াৰ পিছত মই একেবাৰে গেছৰ ফ্লেমটো ল' কৰি দিম। এয়া 4-5 মিনিটৰ মূৰে মূৰে ঢাকনখন উঠাই অকণমান লৰাই লৈছোঁ। আপোনালোকে যদি এনেকৈ কলডিলৰ লগত মাংস বনাই খাই পোৱা নাই, তেনেহ'লে এবাৰ নিশ্চয় বনাই খাই চাবচোন। খাবলৈ বহুতেই ভাল লাগে, এবাৰ ট্ৰাই কৰি চাব। আৰু বহুত কম মছলা দিয়ে বনাইছোঁ, দেখিছে আপোনালোকে। এনেকৈ মিডিয়াম ল' ফ্লেমত অলপ দেৰি মূৰে মূৰে ঢাকনখন উঠাই ভাজি লোৱাৰ পাছত মই ইয়াতে জিৰা পাউডাৰ আধা চামুচমানৰ জোখত দি দিছোঁ। মই জিৰাখিনি দি হোৱাৰ পাছত আকৌ অকণমান ভালকৈ লৰাই ঢাকনখন লগাই থৈ দিম।
অলপ সময় পিছত আকৌ ঢাকনখন উঠাই এইখিনি লৰাই লৈছোঁ আৰু দেখিছে নহয় মাংসৰ পৰা তেলটো ধুনীয়াকৈ বিৰিঙি উঠিছে আৰু এইখিনি খাবৰ বাবে ৰেডি হৈ গৈছে আৰু ধুনীয়াকৈ ভজা হৈ গৈছে আলুও ধুনীয়াকৈ সিজিছে মাংসখিনিও ভালকৈ ভজা গ'ল আৰু কলডিলখিনিও ভালকৈ সিজিছে চাওকচোন এতিয়া মই আপোনালোকক ধুনীয়াকৈ এটা বাটিত উলিয়াই দেখুৱাই দিম বাৰু আপোনালোকক মই এটা বাটিত ধুনীয়াকৈ উলিয়াই দেখুৱাই দিছোঁ আপোনালোকৰ যদি মোৰ এই ৰেচিপি ভিডিঅ'টো চাই ভাল লাগিলে তেন্তে মোৰ এই ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ